MIDDAY দিন মহানগৰ শান্তিপুৰত এক সঞ্চলকৰ ঘটনা শান্তিপুৰ মসজিদ গলিৰ এটা ঘৰত উঠা কৰা হৈছে ছাত্ৰৰ মৃতদেহ সিপ্লোৱা অৱস্থাত উঠা কৰা হৈছে মৃতদেহটো মৃত ছাত্ৰজন নাগালেণ্ডৰ আব্দুল হামিম আৰক্ষী উদ্ধাৰ কৰিছে সুইসাইড নোট ঘটনাস্থলীত উপস্থিত হৈছে ভৰলু মুখ আৰক্ষী পুনৰ জনাইছো মহানগৰ শান্তিপুৰত এক সঞ্চলকৰ ঘটনা সংঘটিত হৈছে শান্তিপুৰ মসজিদ গলিৰ এটা ঘৰত উদ্ধাৰ হৈছে ছাত্ৰৰ মৃতদেহ সিপ্লোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো মৃত ছাত্ৰজন নাগালেণ্ডৰ আব্দুল হামিম আৰক্ষীয়ে ইতিমধ্যে উদ্ধাৰ কৰিছে সুইসাইড নোট ঘটনাস্থলীত ভৰলু মুখ আৰক্ষী উপস্থিত হৈছে ফলে জিলা পৰিবহণ বিষয়াৰ অভিযানত যোৰহাটৰ একাংশ যান বাহনৰ কৰ ফাঁকি দিয়াৰ কৌশল ফাদিল হৈছে বৃহৎ পৰিমাণৰ কৰ প্ৰতিশোধ কৰিবলৈ বাকী থকা একাংশ যান বাহন গোপনে কাটি স্ক্ৰেপ ব্যৱসায়ীক বিক্ৰী কৰা হৈছিল মঙলবাৰে তেনে এখন গাড়ী নগৰৰ চকীহাটস্থিত এটা ক্ৰেপ্টৰ ব্যৱসায় প্ৰতিষ্ঠানত কাটি থাকোঁতেই হাতেলোতে জব্দ কৰিছে যোৰহাটৰ জিলা পৰিবহণ বিষয়াৰ নেতৃত্বত অহা এটা অভিযানকাৰী দলে গাড়ীখনৰ গৰাকী আৰু স্ক্ৰেপ্টৰ ব্যৱসায় প্ৰতিষ্ঠানটোৰ গৰাকীৰ বিৰুদ্ধে আইনগত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি যোৰহাট জিলা পৰিবহণ বিষয়াই জানিবলৈ দিয়ে যিবিলাক গাড়ী মানে পুৰণা হৈ গৈছে আৰু বৃহৎ সংখ্যক টেক্স দিবলৈ আছে এতিয়া দেখা গৈছে যে তেওঁলোকে কি কৰিছে স্ক্ৰেপ চেণ্টাৰত বিক্ৰী কৰি দিছে আৰু টেক্সটো মানে ৰাতি গাড়ীখন কাটে আৰু টেক্সটো মানে বৃহৎ সংখ্যক টেক্সটো ফাঁকি দিছে গতিকে আমি অনুসন্ধান চলাই আছিলোঁ প্ৰত্যেক দিনা মই গম পাইছোঁ যে এখন গেৰেজত এটা এটা গাড়ী কাটে আৰু সেই আজি এখন কাটি থকা অৱস্থা আমি পাইছোঁ A03D8012 ইণ্ডিকা টেক্স দিয়া আছিলে 2020 চনলৈ আৰু এতিয়া বাকীখিনি টেক্স মাৰি পেলাই তেওঁলোকে এখন গাড়ী স্ক্ৰেপ কৰিবলৈ বিচাৰিছে এতিয়া স্ক্ৰেপ কৰাটোৰ নিয়ম হ'ল কি আপুনি গভৰ্ণমেণ্ট যি ৰেজিষ্ট্ৰাৰ স্ক্ৰেপিং চেণ্টাৰ আছে তাত আপুনি কম্পালচৰি দিব লাগিব আৰু তাৰ আগতে এখন চাৰ্টিফিকেট পাব আমাৰ অফিচৰ পৰা চাৰ্টিফিকেট অফ ডিপজিশ্যন ৰেকৰ্ডটো কাটি পেলাই আমি তেখেতক চাৰ্টিফিকেট দিম গতিকে এই গাড়ীখনতে যিখিনি টেক্স সেইখিনি আমাৰ ছিষ্টেমত দেখাব এৰিয়াৰ হৈ আছে বহুত কেছ এনেকুৱা হৈ আছে বহুত জেগাত গাড়ী কাটি আছে আৰু গভৰ্ণমেণ্টৰ যিটো টেক্স আপোনাৰ শিক্ষকৰ সন্মুখত আন এক নতুন বিপদ আহি পৰিছে ডি এল এড বি এড গ্ৰহণ কৰা শিক্ষকৰ সন্মুখত এই নতুন বিপদ মহীৰাজ্যৰ পৰা ডি এল এড বি এড ডিগ্ৰীধাৰীৰ বাবে বিপদ প্ৰতিগৰাকী শিক্ষকৰ ডিগ্ৰী সন্দৰ্ভত হ'ব তদন্ত মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ ভিত্তিত তদন্ত আৰম্ভ কৰিছে শিক্ষা বিভাগে মহীৰাজ্যৰ প্ৰতিষ্ঠানৰ পৰা বহুতৰে সৰহ নম্বৰ লাভ আৰু যাৰ ফলত শিক্ষকৰ নম্বৰৰ তাৰতম্য অধিক হোৱাত এই নিৰ্দেশনা জাৰি কৰা হৈছে একাংশ ভুক্তভোগীৰ অভিযোগৰ ভিত্তিত এই নিৰ্দেশনা মুখ্যমন্ত্ৰীৰ ফালে চৰকাৰে চাকৰি দিয়াৰ নামত তিনিচুকীয়াত ধন সংগ্ৰহ বিজেপিৰ নেত্ৰীৰ তিনিচুকীয়া ইটাখুলি ব্লক মণ্ডল বিজেপিৰ সম্পাদিকা নিদুমণি গগৈৰ বিৰুদ্ধে এই অভিযোগ নিবনুৱাক চৰকাৰী চাকৰি দিয়াৰ নামত ধন সংগ্ৰহৰ অভিযোগৰ নিদুমণি গগৈৰ বিৰুদ্ধে কেৱল চৰকাৰী চাকৰিয়েই নহয় চৰকাৰী বিভিন্ন আঁচনি দিয়াৰ নামতো ধন সংগ্ৰহ কৰি আহিছে নিদুমণি গগৈয়ে কৃষি বিভাগৰ ট্ৰেক্টৰ দিয়াৰ নামতো বিজেপি নেত্ৰীগৰাকীয়ে বিভিন্নজনৰ পৰা সংগ্ৰহ কৰিছে ব্যাপক হাৰত ধন ইতিমধ্যে এই অভিযোগৰ পিছতে ইটাখুলি ব্লক মণ্ডল বিজেপিৰ পৰা অপসাৰণ নিদুমণি গগৈ ভাইৰেল হৈছে নিদুমণি গগৈয়ে চাকৰিৰ বাবে ধনৰ দৰ দাম কৰাৰ অডিঅ আৰু এক দুখ খবৰ য'ত টুকাৰি গীতৰ সম্ৰাট উমাকান্ত বৈৰাগীৰ দেহাৱসান ঘটিছে আজিব 7:10 শেষ নিশ্বাস ত্যাগ কৰিছে লোক সংস্কৃতিৰ সাধকগৰাকীয়ে দীৰ্ঘদিন ধৰি যকৃত ৰোগত আক্ৰান্ত হৈ অসুস্থ হৈ আছিল উমাকান্ত বৈৰাগী 81 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰিছে বিশিষ্ট শিল্পীগৰাকীয়ে নৱগ্ৰহ শ্মশানত ৰাজ্যিক মৰ্যাদাৰে শৱশেষকৃত উমাকান্ত বৈৰাগীৰ মৃত্যুত শোক প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 1942 চনৰ 5 ছেপ্টেম্বৰত ডিব্ৰুগড় জিলাৰ খোৱাং চাউলকৰা গাঁৱত জন্ম হৈছিল উমাকান্ত বৈৰাগীৰ হেঙৰাবাৰীৰ কাঞ্চন নগৰ বাসগৃহত তেওঁৰ মৃত্যু হয়
2013 চনত সংগীত নাটক একাডেমি বটাৰে সন্মানিত হৈছিল শিল্পী গৰাকী মঙলবাৰে সরকারে শিল্পী গৰাকীলৈ আগবঢ়াইছিল আৰ্থিক সাহায্য মুখ্যমন্ত্রী আগবঢ়াইছিল 1 লাখ টকাৰ সাহায্য 1971 চনত ডিব্ৰুগড় অনাতাৰ কেন্দ্ৰই দিছিল বৈৰাগী 2011 চনত ভাৰত চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা মন্ত্ৰণালয়ে গুৰু উপাধিৰে তেওঁক বিভূষিত কৰিছিল ডক্টৰ ভূপেন হাজৰিকা সংহতি বঁটাও লাভ কৰিছিল বৈৰাগীয়ে প্ৰায় 700 গীত ৰচনা কৰিছিল উমাকান্ত বৈৰাগীয়ে ইয়াৰে 500টা গীত অনাতাৰ আৰু দূৰদৰ্শন কেন্দ্ৰৰ যোগে প্ৰচাৰ কৰিছিল যোৱা এপ্ৰিল মাহৰ পৰা তেওঁ সজ্জাগত বিষ্ণুত আছিলে এটা কথা মানে আমি প্ৰস্তুত আছিলোঁ যে এনেকুৱা এটা মানে অৱস্থা যে হ'বগৈ কোন মুহূৰ্তত তেওঁ শেষ নিশ্বাস ত্যাগ কৰে ঠিকনা নাই এনেকুৱা অৱস্থাত আছিলোঁ মানসিকভাৱে আমি প্ৰস্তুতে আছিলোঁ তেওঁ যথেষ্ট কষ্ট পাইছিলে সেই কষ্টটোও সহ্য কৰিবলৈ অসুবিধা হৈছিল আৰু খুব ভাল মানে লগা দিশটোৱে হ'ল মৃত্যুৰ কিছুদিনৰ আগলৈকে তেওঁ গুণগুণাই আছিল গীত মাতৰ প্ৰতি আগ্ৰহ আছিলে আৰু যোৱা ডিচেম্বৰ মাহত আমি চিকিৎসালয়ত ভৰ্তি কৰাইছিলোঁ তাৰ আগমুহূৰ্তলৈকে তেওঁ অনুষ্ঠান পৰিৱেশন কৰিয়ে আছিল টোকাই গীত তথা লোক সংস্কৃতি সাধক উমাকান্ত বৰুৱাগী আজি পুৱা 7:20 তেওঁ মৃত্যু কাকলি ল'বলগীয়া হয় আৰু তেখেতে যি কাঞ্চন নগৰৰ যি বাসগৃহ আছিলে সেই বাসগৃহত তেওঁ আজি মৃত্যু কাকলি ল'বলগীয়া হয় আৰু দীৰ্ঘদিন ধৰি তেওঁ বিগত 4 মাহ ধৰি তেওঁ যকৃত ৰোগত আক্ৰান্ত হৈ আছিলে আৰু আক্ৰান্ত হৈ থকাৰ পিছত তেওঁ চিকিৎসাধীন কৰা হৈছিল যদিও ঘৰলৈ অনা হৈছিল আৰু ঘৰতে আজি তেওঁ মৃত্যু কাকলি ল'বলগীয়া হয় এই মুহূৰ্তত মই উমাকান্ত বৰুৱাগীৰ বাসগৃহত উপস্থিত আছো আৰু এই বাসগৃহ আমি পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম যিহেতু তেখেতৰ যিসকল আত্মীয় সেই আত্মীয়সকল আহি ইয়াত উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে মই ক'ব বিচাৰিম যে কেইবা দশক ধৰি তেওঁ টোকাৰী গীতৰ সাধক হিচাপে আছিলে আৰু লগতে তেওঁ লোক সংস্কৃতি সাধক হিচাপে আছিলে আৰু এই আমি ঘৰৰ পৰিৱেশ যিহেতু দেখাই আছো ঘৰৰ ভিতৰৰ পৰিৱেশ দেখাই আছো আৰু তেখেতৰ নশ্বৰদেহ যিহেতু এই মুহূৰ্তত চিকিৎসালয়লৈ যিহেতু মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যোৱা হৈছে জানিব বিচাৰিম এটা দুঃখবৰ বুলি ক'ব লাগিব এটা বেয়া খবৰ যিহেতু আজি কিমান সময় মৃত্যু হ'ল আৰু কি ক'ব বিচাৰিম ৰাতিপুৱা 7:00 দীৰ্ঘদিন ধৰি আপোনালোকে পাইছে তেওঁক কি ক'ব বিচাৰিব মাত নাপালোঁ আৰু পৰি থকা ভাগে মানে গাটো চুইচাই চেঁচা হ'ল যিহেতু অকণমান ধপ ধপ কৰি আছিলে মানুহজন চেঁচা হ'ল ধন্যবাদ জ্ঞাপন কৰিছে এই মুহূৰ্তত দেখিছে আৰু তেখেতৰ ভাতৃ আছে তেওঁৰ সৈতে কথা পাতিব বিচাৰিম কিমান সময়ত মৃত্যু হ'ল আৰু দীৰ্ঘদিন ধৰি তেওঁ যকৃত ৰোগত আক্ৰান্ত হৈ আছিলে যিহেতু তেওঁ প্ৰায় আঘোণ মাহৰ পৰা তেওঁ মানে প্ৰায় অৱসৰ হৈ আছে তাৰপৰা লাহে লাহে বেছি হৈ গ'ল আৰু বেছি হৈ গ'ল আগৰ চোৱাত মই নাছিলোঁ মই অহা আজি এমাহমান হ'ল এমাহমান আৰু দুদিন তিনিদিনমানলৈ বাথৰুমলৈ মই ধৰি ধৰি নিছিলোঁ তাৰপিছত তেওঁ অৱসৰ হৈ পেলাই নি আৰু যাব নোৱাৰা হ'ল বিচনাত পৰি আৰু সেইবাবে আমি পৰিয়ালে তেওঁক সেৱা শুশ্ৰূষা কৰি আছিলোঁ আজি হঠাতে তেওঁ আমাৰ হাতৰ পৰা হেৰাই গুচি গ'ল আৰু ৰাতিপুৱা 7:00 7 মিনিটমান গৈছিলে তেনেকুৱাতে তেওঁ এই সংসাৰৰ পৰা পাৰ হৈ গুচি গৈছিল তাৰ আগলৈকে উশাহ চোখা লৈ আছিল কেইবা দশক ধৰি তেওঁ টোকাৰী গীতৰ সাধনা কৰিছিল লগতে লোক সংস্কৃতি সাধক আছিল ৰাজ্যৰ বিভিন্ন প্ৰান্তত তেওঁৰ নাম আছে কিন্তু তেওঁ মানে বহুত বিয়া নপতাৰ আগৰ পৰাই তেওঁ মানে এইবিলাক সাধক কৰি আছিলে তাৰ আগৰ চোৱাতো আমি অলপ সৰু আৰু তেওঁতকৈ ইমানখিনি নাজানো তেওঁ মানে ভাওনা অন্যান্য নাম প্ৰসংগ সকাম এইবিলাকতে ব্যস্ত ধুবুৰী দৰাহাটত এক সংঘটিত হৈছে মৰ্মান্তিক ঘটনা য'ত কেন্দ্ৰ কৰি আজি অব্যাহত আছে চাঞ্চল্য মঙলবাৰে জল জীৱন মিছন আঁচনিৰ পানীৰ টেংকী চাফা কৰিবলৈ নামি অক্সিজেন শূন্য হৈ মৃত্যু সাৱটি লৈছিল 3 শ্ৰমিকে মৃত্যু হোৱা শ্ৰমিককেইজন হৈছে ফকৰি নিঝাৰ দ্বিতীয় খণ্ড গাঁৱৰ শ্বহীদুল ইছলাম
চুয়াপাতা দ্বিতীয় খণ্ড গাঁৱৰ ছাইদ আলী আৰু হাতীপুটাৰ ছলিমান খা এই ঘটনাত আহত হৈ বৰ্তমানেও চিকিৎসাধীন হৈ আছে হজৰত আলী নামৰ আন এজন শ্ৰমিক। ঘটনাৰ পিছৰে পৰা পলাতক হৈ আছে ঠিকাদাৰ আমিনুল ইছলাম। ইতিমধ্যে নিশাই দায়িত্বত থকা কনিষ্ঠ অভিযন্তা অংশুমান শৰ্মাক ধুবুৰী আৰক্ষীয়ে সোধা পোছা কৰিছে। ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে ধুবুৰী আৰক্ষীয়ে। হয়, নিশ্চয়কৈ মঙ্গলবাৰে এক মৰ্মান্তিক দুৰ্ঘটনা সংঘটিত হৈছিল ধুবুৰীৰ বিলাসীপাৰা মহকুমাৰ নয়াহাটত আৰু নয়াহাট জে জে এমৰ পানী যোগান আঁচনিত এই মৰ্মান্তিক দুৰ্ঘটনা সংঘটিত হৈছিল। আৰু সেই মৰ্মান্তিক দুৰ্ঘটনাৰ স্থানডোখৰ আমি দেখুৱাই আছোঁ আপোনালোকক। আৰু সেই স্থান এই আচলতে এই পানী টেংকটোতে এই দুৰ্ঘটনাটো সংঘটিত হৈছিল, যে ৰিজাৰ্ভাৰ আচলতে। আৰু ইয়াত শ্ৰমিক তিনিজন নামি গৈছিল। শ্ৰমিক তিনিজন নামি যোৱাৰ পিছত ইয়াত লগে লগে তেওঁলোকে মুমূৰ্ষ হৈ পৰে, তেওঁলোকে অচেতন হৈ পৰে। আৰু অচেতন হৈ পৰাৰ পিছত স্থানীয় ৰাইজে উদ্ধাৰ কৰি যদিও বিলাসীপাৰা চিকিৎসালয়লৈ লৈ যায়, কিন্তু শ্ৰমিক তিনিজনৰ মৃত্যু হয়। আৰু এই মৰ্মান্তিক দুৰ্ঘটনা সংঘটিত হৈছিল এই ৰিজাৰ্ভাৰৰ ভিতৰত। আমি সেই দৃশ্য আপোনালোকক পোনপটীয়াকৈ দেখুৱাইছোঁ। আৰু কি হৈছিল ঘটনাটো আমি এই মুহূৰ্তত জানিব পাৰোঁ, তেতিয়া প্ৰত্যক্ষদৰ্শী যোন আছিল কি হৈছিল ইয়াত? প্ৰথমতে দুজন শ্ৰমিক আহিছিল, শ্ৰমিক আহি কিনে ইয়াৰ যিবিলাক চাটাৰিং আছে আৰু যিটো পানীবিলাক লেতেৰা হৈছিল এইবিলাক চফা কৰাৰ কাৰণে দুজন শ্ৰমিক দিছিলে। এই শ্ৰমিক দুজন অহাৰ পিছত ইয়াত যিজন ৱাটাৰ ছাপ্লাইৰ যিজন ল'ৰা কাম কৰে তেওঁ এইটো কৈছে যে ঠিক আছে আপোনালোকে কাম কৰক। এইটো খুলি দিয়াৰ পিছত তেওঁলোকে দুজন শ্ৰমিক তল পিনে নামি গ'ল। নামি যোৱাৰ পিছত কিবা ইয়াত এটা মানে গোন্ধ হৈছে বা কিবা লেতেৰা হৈছে ইয়াৰ পৰিৱেশত তেওঁলোকে মানে চেঞ্চলেছ হৈ পৰি গ'ল। পৰি যোৱাৰ পিছত আৰু এজন আমাৰ ইয়াৰ ওচৰৰে এজন ল'ৰা আছিলে, তেওঁক ইয়াক দৌৰি আহি কিনে সেইফালে হাঁহ বচাবৰ কাৰণে তেওঁ সোমাই গৈছিল আৰু তেওঁ মানে চেঞ্চলেছ হৈ তেওঁ মৃত্যুৰ সন্মুখীন হ'বলগীয়া হ'ল। এইটো তেওঁলোকক ধৰক 1-10 ঘণ্টামান পিছতহে উদ্ধাৰ কৰিবলগীয়া হ'ল। হাঁ, ভিতৰতে ৰৈ আছিলে। আমি দুজনক আমি পুলিচ প্ৰশাসন আৰু আমাৰ স্থানীয় ৰাইজৰ লগত যোগাযোগ কৰি আমি দুজন মানুহক তাৰ পৰা ওলাই লৈছোঁ আৰু বাকী SDRFৰ মানুহবিলাক তেওঁলোকে আমাৰ ইয়াৰ পৰা বিলাসীপাৰাৰ পৰা আহোঁতে তেওঁ প্ৰায় 1 ঘণ্টামান সোমাই লাগি গ'ল। এই গোটেই ঘটনাটো কি ক'ব, কি কাৰ হেমাহিৰ কাৰণে এইবিলাক হ'ল বুলি? প্ৰথম কথা হ'ল এইটো যিটো ঘটনা হ'ল কালি, এই ঘটনাটো একচুৱেল ইঞ্জিনিয়াৰ আৰু আমাৰ যিটো ঠিকাদাৰ আছে তাৰ হেমাহিৰ কাৰণে ঘটনাটো হ'ল। আৰু এই ঘটনাত তিনিজন যুৱক কালি মৃত্যুবৰণ কৰিলে। আমি অতি দুৰ্ভাগ্য, আমি এইটো প্ৰশাসনক দাবী জনাওঁ যে আমাৰ এই যিখন টেংকীৰ কাম কৰি আছে ঠিকাদাৰ আৰু ইঞ্জিনিয়াৰক অতি সোনকালে এৰেষ্ট কৰিব লাগে আৰু দুখীয়াক ন্যায় পাব লাগে। আমি ৰাইজৰ পৰা দাবী জনাইছোঁ ইহঁতক 10 লাখ টকা ক্ষতিপূৰণ দিব লাগে। আমি এইটোৱে দাবী ক্ষতিপূৰণ দিব লাগে আৰু যি আছিল তেওঁলোকৰ বিৰুদ্ধে তদন্ত হ'ব লাগে। এই গোটেই খোৱাপানী আঁচনিটো নিৰ্মাণৰ ক্ষেত্ৰতে বিভিন্ন ধৰণৰ অভিযোগ দীৰ্ঘদিনৰ পৰা উত্থাপন হৈ আছিল আৰু কালিৰ এই মৰ্মান্তিক দুৰ্ঘটনাই কিন্তু পুনৰ সেই কথাকে আচলতে এক মৰ্মান্তিক সকৰ্চা পেলাইছে সমগ্ৰ অঞ্চল বুলি ক'ব লাগিব। এক দুৰ্ঘটনা, এটা দুৰ্ভগীয়া দিন বুলি। খবৰ জাবাতৰ সময় হৈছে এটি বাণিজ্যিক বিৰতি। কেৱল ষ্ট্ৰং নহয় Our engineering, we understand your need. এবছৰ আগেয়ে সোণাৰীত আৰক্ষীৰ এনকাউণ্টাৰত মৃত্যু হোৱা শিৱসাগৰ বেতবাৰীৰ যুৱক সুৰজ গগৈ কোনো প্ৰকাৰে আলফা স্বাধীনৰ লগত জড়িত নাছিল। দেওবাৰে আলফা স্বাধীনে এক প্ৰেছ বিবৃতিত পুনৰ স্পষ্ট কৰি দিয়াত বিষয়টো আকৌ প্ৰাসংগিক হৈ পৰিছে। আমাক এতিয়া ন্যায় লাগে, আৰক্ষীয়ে আমাৰ বুকু উদং কৰি দিলে, এই মন্তব্য প্ৰয়াত সুৰজ গগৈৰ অসুস্থ বৃদ্ধ পিতৃ মাতৃ। এবছৰে ন্যায়ৰ আশাত বন্দী হৈ ৰৈছে আৰু মন্তব্য কৰিছে বৰ্তমান প্ৰয়াত সুৰজ গগৈ পিতৃ প্ৰমোদ গগৈ আৰু মাতৃ মামু গগৈয়ে। 2022 চনৰ 3 মাৰ্চৰ নিশা বিনা দোষতে সুৰজ গগৈক ভুৱা এনকাউণ্টাৰ কৰাৰ ফলতেই চিকিৎসাধীন অৱস্থাত 2022 চনৰ 5 এপ্ৰিলত মৃত্যু হৈছিল। সুৰজ গগৈ যদিহে অপৰাধী আছিল তেন্তে সুৰজৰ মৃত্যুৰ পিছতে পত্নীক চৰকাৰে 5 লাখ টকা কিয় দিছিল বুলিও প্ৰশ্ন পিতৃ মাতৃৰ। ভুৱা অভিযোগত সুৰজক এনকাউণ্টাৰ কৰা সকলৰ বিৰুদ্ধে উচিত তদন্ত কৰি শাস্তি দিয়াৰো আহ্বান জনাইছে সুৰজৰ পিতৃ মাতৃয়ে। পুনৰ চৰ্চালৈ আহিছে এজন যুৱকৰ নাম। প্ৰয়াত যুৱকজন হৈছে সুৰজ গগৈ, শিৱসাগৰ বেতবাৰীৰ মৌজাৰ তামুলী বজাৰ চাংমাই গাঁৱৰ নিবাসী। সুৰজ গগৈ যোৱা বিগত বৰ্ষৰ 2022 চনৰ 3 মাৰ্চত তেওঁক এনকাউণ্টাৰ কৰা হৈছিলে আৰু এনকাউণ্টাৰৰ পিছত তেওঁক অসম চিকিৎসা মহাবিদ্যালয়ত
ভৰ্তি কৰোৱা হৈছিলে আৰু তাৰ পিছত পাঁচ এপ্ৰিলৰ নিশা তেওঁ মৃত্যুমুখত পৰিছিলে সূৰজ গগৈ। কিন্তু সেই সময়ত সূৰজ গগৈক আচলতে নিৰ্দোষী আছিলে, আলফা স্বাধীনৰে তেখেতৰ কোনো সম্পৰ্ক নাছিলে বা সেই সময়ত যোগাযোগ নাছিলে, তেওঁ আলফা স্বাধীনৰ লগত জড়িত নাছিলে বুলি সজোৰে দাবী উত্থাপন কৰিছিলে তেওঁৰ পৰিয়ালবৰ্গই, পিতৃ মাতৃয়ে, আৰু এটা সুবিচাৰ কৰিছিলে যাতে উচিত ন্যায় পায় পৰিয়ালটোৱে, কাৰণ সেয়া ভুৱা এনকাউণ্টাৰ বুলি তেওঁলোকে দাবী কৰিছিলে আৰু সেই দাবীত এতিয়াও তেওঁলোক অটল। আৰু মোৰ কাষত বৰ্তমান আছে সূৰজ গগৈৰ পিতৃ আৰু অসুস্থ আৰু তেওঁৰ মাতৃ আছে, তেওঁলোকৰ পৰা জানিব বিচাৰিম আচলতে তেওঁলোকে যিধৰণৰ দাবী সেই সময়ত উত্থাপন কৰিছিলে বৰ্তমান কি ক'ব, আপোনালোকে সুবিচাৰ পালেনে? হয়, আমি সুবিচাৰ এতিয়ালৈকে পোৱা নাই। সূৰজ গগৈ মৰি যোৱা আজি এবছৰ হৈ গ'ল, কিন্তু আমি কোনো সুবিচাৰ আৰু নাপালোঁ। দোষী গুচি শাস্তি দিবৰ কাৰণে আমি অনুৰোধ জনাইছিলোঁ চৰকাৰক, আৰু এতিয়াও আমি আশাবাদী যে দোষীয়ে উচিত শাস্তি পায়। কিন্তু নিৰ্দোষী আছিলে, ই নিৰ্দোষী থকাৰ কাৰণে তেওঁক 500,000 টকা তেওঁ পত্নীক মানে সাহাৰ্য দিলে। যদি দোষী আছিলে তেওঁ 500,000 টকাটো দিয়া কোনো উচিত নাছিলে। আচলতে সূৰজ গগৈ কোনো ধৰণৰ উগ্ৰপন্থীৰ লগত চামিল নাছিলে, তেওঁ নিৰ্দোষী আছিলে, তেওঁক ভুৱা এনকাউণ্টাৰ কৰি মৃত্যুমুখলৈ ঠেলি দিলে তেওঁলোক। কি হৈছিলে সেই সময়ত? তেওঁ এখন ডাম্ফাৰ আছিলে শিলৰ কাৰবাৰীৰ কাৰণে তেওঁ গৈছিলে, এইটো কি পুখুৰী আছিলে, সোণাৰী গৈছিলে, সোণাৰীতে তেওঁক মানে এনকাউণ্টাৰ আৰ্মীয়ে ঘেৰাও কৰি ধৰি ৰাখিলে, ৰাখি পেলাইনি ৰাতিলৈ পুলিচক চমজাই দিছিলে, ৰাতিলৈ পুলিচক চমজাই দিছিলে, পুলিচে মেডিকেললৈ নিয়া চলেৰে বাটত তেওঁক নমাই পেলানি পেচাব কৰা চলে তিনিজাই গুলি ভৰিত গুলিয়াই দিছে। আৰু তেওঁলোকে ভুৱাকে চিঞৰিছে যে ল'ৰাটো হেণ্ডকাপ লগোৱা আছে, সেই হেণ্ডকাপ লগা ল'ৰাটো কেনেকৈ পলাই যাব, তেওঁক তেতিয়া পুলিচে কৈছে পলাইছে পলাইছে বুলি। কিন্তু তেতিয়া ল'ৰাটোৱে কৈছিলে যে সেইখিনি ল'ৰাটোৱে মোক কৈছিলে, ল'ৰাটোৱে কৈছে যে মোক কিয় কাৰণে গুলিয়াইছে, তেতিয়া ল'ৰাটোক ধমকি দিছে তই পলাইছিলি বুলি, তেওঁ মোবাইলত সেই চব নোট কৰি ৰাখি থৈছিলে। হয়, তেখেতৰ মাতৃ আছে, কি ক'ব আপোনালোকে? মই এইটোৱে ক'ব বিচাৰি যে ল'ৰাটো বিচাৰ হওক, এতিয়াও আমি আশাবাদী। সেই যিসকল মাতৃয়ে মানে হেৰুৱাইছে, এই কোৱা জুই খুৱাইছে, সেইসকল মাতৃয়ে বুজি পাব যে নিজৰ পেটৰ সন্তান এটা নহ'লে কি হয়। আমি আজিও ভুক্তভোগী সেই জীয়া জুই কোৱা মানে ফুৱাই আছোঁ, কিন্তু এইটোৱে আহ্বান কৰিছোঁ চৰকাৰক যে সুবিচাৰ হ'ব লাগে, দোষীক দোষীয়ে শাস্তি পাব লাগে। হয়, ইয়া বৃদ্ধ পিতৃ সূৰজ প্ৰয়াত সূৰজ গগৈ পিতৃ মাতৃ তেওঁলোকে এতিয়াও এটা আশা এটা বন্দী যে সুবিচাৰ হ'ব, উচিত তদন্ত হ'ব, অনাগত সময়ত আচলতে লক্ষণীয় হ'ব উচিত তদন্ত হ'বনে নহয়। ফলে বানৰ সময়ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ভিন্ন কাৰণত দুটাকৈ গৰকে ধৰি 9টাকৈ বন্যপ্ৰাণীৰ মৃত্যু হয়। 15 জুলাইত বছৰৰ প্ৰথমটো বানত প্লাবিত হয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। বানৰ সময়তেই ৰাষ্ট্ৰীয় উদ্যানখনত দুটাকৈ গঁড়ৰ বাৰ্ধক্যজনিত কাৰণত মৃত্যু হোৱাৰ কথা উল্লেখ কৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। বানৰ সময়ত এটা মহ আৰু এটা হক ডিয়েৰ পানীত ডুবি মৃত্যু হয়। আনহাতে কাজিৰঙাৰ 37নং ৰাষ্ট্ৰীয় পথত তীব্ৰবেগী বাহনৰ খুন্দাত এটা হক ডিয়েৰ আৰু এডাল অজগৰ মৃত্যুমুখত পৰিছে। লগতে চিকিৎসাধীন অৱস্থাত দুটাকৈ হক ডিয়েৰৰ মৃত্যু হোৱাৰ লগতে অন্যান্য কাৰণত আন এটা হক ডিয়েৰৰ মৃত্যু হয় বুলি উল্লেখ কৰিছে উদ্যান কৰ্তৃপক্ষই। পানী শুকুৱাবলৈ আৰম্ভ কৰিছে যদিও ৰাষ্ট্ৰীয় উদ্যানখনৰ দুটাকৈ বন শিবিৰ এলেকাৰ 37% বৰ্তমানেও প্লাবিত হৈ আছে। পানী শুকালেও গৰকে আদি কৰি একাংশ বন্য জন্তু ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া এলেকাত আশ্ৰয় লৈ আছে। ৰাষ্ট্ৰীয় উদ্যানত পানীটো কমি গৈ আছে, আমি মনিটৰ কৰি আছোঁ। বন্যপ্ৰাণী এতিয়ালৈকে 9টা বন্যপ্ৰাণী মৃত্যু হৈছে, এইটো বানপানীৰ সময়ত হৈছে, তথাপি তাত ড্ৰাউনিঙত 2টা বন্যপ্ৰাণী আৰু ভেহিকেল হিটত 2টা, ডগ বাইটত 1টা আৰু 2টা ট্ৰিটমেণ্টত মৃত্যু হৈছিল, আৰু 2টা ৰাইনো ডেথ হৈছিলে, 2টা অল্ড এজ ৰিজনতে নেচাৰেল ডেথ হৈছিলে, এটা ঢেকীয়াতলি এৰিয়াত কহৰা বনাঞ্চল ভিতৰত আৰু এটা বগৰী বনাঞ্চল ভিতৰত গৰৈমাৰী এৰিয়াত ডেথ হৈছিলে, এইটো নেচাৰেল ডেথ হৈছিলে। ফ্লাডৰ কাৰণে এতিয়ালৈকে আমাক ড্ৰাউনিঙত 1টা হক ডিয়েৰ আৰু 1টা ৱাইল্ড বফেলো, আৰু ভেহিকেল হিটত 1টা হক ডিয়েৰ আৰু এখন
পাইথন ডেথ হয়েছিল আর ডগ বাইটত একটা হাক ডিয়ার ডেথ হয়েছিল। তারপর দুটা হাক ডিয়ার বিশ্বনাথ ওয়াইল্ড লাইফ ডিভিশন ভিতর নর্থ ব্যাঙ্কত যেতিয়া রেস্কিউ হওয়ার পিছনে ট্রিটমেন্ট সময়তে ডেথ আর মিডিয়া টিমের সময় হয়েছে আন এটি বাণিজ্যিক বিরতির।